ডিব্ৰুগড়ত চাঞ্চল্যকৰ ৰেগিং কাণ্ড। শিক্ষা অনুষ্ঠানত ৰেগিং নিষিদ্ধ কৰিলেও এতিয়া হোষ্টেলে হোষ্টেলে চলিছে ৰেগিং। ডিব্ৰুগড়ত ৰেগিঙৰ বলি হ'ল কানৈ মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰী। এইখন ডিব্ৰুগড়ৰ ব্যক্তিগত খণ্ডৰ বৰঠাকুৰ গাৰ্লছ হোষ্টেল। এইখন হোষ্টেলত ৰেগিঙৰ নামত খুৱাইছিল এইগৰাকী ছাত্ৰীক জেঠী। পেটত সোধাইছিল প্ৰচণ্ড গুৰ। বন্ধ কোঠাত চলাইছিল তীব্ৰ শাৰীৰিক আৰু মানসিক নিৰ্যাতন। অকথ্য নিৰ্যাতনৰ বলি হোৱা এইগৰাকী ছাত্ৰীৰ নাম ৰাণী গগৈ। ঘৰ মৰাণত। কানৈ মহাবিদ্যালয়ৰ বিজ্ঞান শাখাৰ উচ্চতৰ মাধ্যমিক দ্বিতীয় বৰ্ষৰ ছাত্ৰী। হোষ্টেলৰ জ্যেষ্ঠ আৱাসী তথা মনোহাৰী দেৱী কানৈ মহাবিদ্যালয়ৰ ছাত্ৰীসকলে চলাই এইগৰাকী ছাত্ৰীৰ ওপৰত অৱৰ্ণনীয় অত্যাচাৰ। ৰেগিঙৰ নামত মনীষা দলে, নিহাৰিকা, এনিশা, সবিতা, প্ৰিয়াংশী, চানিষ্ঠা, উদীপ্তা আদিকে ধৰি দহগৰাকী ছাত্ৰীয়ে কেনেদৰে অকথ্য নিৰ্যাতন চলাবলৈ পালে ছাত্ৰীগৰাকীক। ৰেগিঙৰ সন্দৰ্ভত পৰিয়ালবৰ্গই গাভৰু পথাৰক্ষী চকীত তৰিছে গোচৰ। কি ক'লে সংবাদ মাধ্যমৰ আগত ৰেগিঙৰ বলি হোৱা এগৰাকী ছাত্ৰীয়ে? ফাৰ্ষ্টত মই বহি আছোঁ হা টেবুলত, পঢ়া টেবুলত। মোৰ 25ৰ পৰা এক্সাম আছে কলেজত। তাৰপিছত আহিলে মোৰ ৰুমমেটজনী আহি ক'লে যে ছিনিয়ৰে মাতিছে ৰেগিং, মানে কৈছে ইণ্ট্ৰডাকশ্যন হ'ব বুলি। তাৰপিছত মই ক'লোঁ হা মোৰ এক্সাম আছে, পাছত দিলেও হ'ব নাই। তাৰপিছত নাই, এজনী আহিলে নহ'ব বোলে, পাছত দিলে পূৰা হাতখন ধৰি টানি লৈ গুচি গ'ল এটা ৰুমত, কিনাৰ ৰুমত। তাৰপিছত পূৰা মানে দৰ্জা চৰ্জা বন্ধ কৰিলে। আৰু জুনিয়ৰো আছে বহুত ছোৱালী, সিহঁতকো কৰিছে। তাৰপিছত নাম চাম সুধিলে, ক'লোঁ। তাৰ তাৰ উপৰিও মই কস্তুৰিকা বা বুলি এজনী আছে, এম ডি কেৰে হয়, তাইকো ক'লোঁ মই, বা মোৰ এক্সাম আছে, মোক যদি লোৱা ৰেগিং সোনকালে লোৱা, মোক এৰি দিয়া বুলি ক'লোঁ। নহয় বোলে 6 ঘণ্টা 4-5 ঘণ্টা বহিবই লাগিব, হেনো উঠি যাব নোৱাৰা হেনো। তাৰপিছত বহি আছোঁ তেনেকৈ আৰু। তাৰপিছত তুমি কি কৰি ভাল পাওঁ সুধিলে হা মোক। মই ক'লোঁ মই ডান্সো কৰি ভাল পাওঁ আৰু ফাইটো কৰোঁ বুলি ক'লোঁ। তাৰপিছত ডান্স কৰি দেখোঁ, ডান্সো কৰি দেখালোঁ, ফাইট কৰা বুলি ক'লোঁ, ফাইটো ফাইট কৰোঁ দেই। আৰু এজনী কিক বক্সিঙৰ ছোৱালীজনী আহিছিলে, আহি কিনে মোক ডাইৰেক্ট পেটত মাৰি দিলে। তাৰপিছত মৰাৰ পাছত কি হ'ল, মোৰ একো তথাপিও মই একো কোৱা নাই হা। তাৰপিছত আমাক বহিব দিলে। বহাৰ পাছত জেঠী আপোনাৰ এনেকৈ কুপন টাইপ লিখি দিছে, জেঠী জেঠী ধৰি কেনে ভাত খাব দিছে। তাৰপিছত কি হ'ল, তাৰপৰি মই আকৌ ক'লোঁ হা মোৰ এক্সাম যাব দিয়া। তাৰপিছত পূৰা এজনে পূৰা কান্দি মেলি কৈছে হা কি তুমি কি ডাঙৰক কি এনেকৈ কৈছা। তেতিয়া মই একো মানে নাপাতা, মই যেতিয়া যাব লৈছোঁ মোক চুলি ধুই টানি দিছে। তাৰপিছত তলত গ'লোঁ, মই তলৰ মেইন মানে পি জি মালিকজনী নাছিলে, তেজপুৰ গৈছিলে চাগে কিবা কাৰণত, মানে আমি গম নাপাওঁ, আৰু কৈও যোৱা নাছিলে। তাৰপিছত আৰু কোনো নাছিলেও। তাৰপিছত কি হ'ল, মই তলত ক'বলৈ যাওঁতে মানে দি থৈ গৈছিলে ভনীয়েক ভনীয়েকক, আৰু পুতেককেইটাও নাছিলে। তাৰপিছত কি হ'ল, আহিলে হা আহিলে মানুহজনী। তাৰপিছত এজনী বায়ে কি কৰিছে, এনিশা ডেস্ক এম ডি কেৰে হয়, তাই আহিখিনিৰ পৰা দমৰ দিছে, কি আমি তোমাক কি কৰিলোঁ হা, কি কৰিলোঁ, কি তোমাক কি ৰেগিং কৰিছোঁ নি হা, ৰেগিং পৰা ঘটি আহিছা হা। মই ক'লোঁ তোমালোকে ৰেগিং যদি জুনিয়ৰ লগত ভালে কথাও পাতিব নজানা, ভালে কথা নাপাতিবা, তাৰপিছত ৰেগিং কেলৈ কৰিছা সুধিলোঁ হা মই। তেতিয়া একো নাই কথা, টানি মেলি লৈ গুচি গ'ল ওপৰলৈ ৰুমটোতে। ভৰাই মেলি কি হ'ল, এজনী মনীষা বুলি কয় এম ডি কেৰে হয়, তাই পূৰা মানে ধাক্কা দিছে হা। তাই কি বোলে, তই মোৰ কথা শুনি পিনে শুনি পিনে পূৰা ধাক্কা দিছে, ধাক্কা দি মেলি পূৰা মানে চুলি তুলি ধৰিছে। তাৰপিছত কি হ'ল, তাৰপিছত পূৰা ধৰি মেলি বিচনাত পেলাই দিছে হা। তাৰপিছত কি হ'ল, পূৰা মাৰপিট কৰিছে। যেতিয়া মালিকজনী মানে মালিকৰ পুতেকজনী পুতেকটো আহিলে, পূৰা মুতে পুতেকটো মাল খাই আছে খাই আছে। বৰঠাকুৰ পিজি, অঁ বৰঠাকুৰ পিজি, ৰানিং গেট পাৰ হৈ অলপ। আনহাতে সহপাঠীসকলেও তীব্ৰ ক্ষোভ উজাৰিছে। এফআইআৰ ৰাতিয়ে দিয়া হৈছে, ৰাতিপুৱাতে একশ্যন ল'ব লাগে, কাৰণ ইমান ডাঙৰ এটা ঘটনা হৈ গৈছে। যদি তাই নাথাকিলেহেঁতেন কালি আমি কি কৰিলোহেঁতেন? যেনেকৈ মানে বাহিৰত যেনেকৈ আমাৰ ল'ৰাবিলাক মাৰি পেলাই হেৰি বিল্ডিঙৰ পৰা পৰি কিনে ছুইচাইড কৰে বুলি কয়, ছুইচাইড নকৰে, সিহঁতক মাৰ্ডাৰ কৰে। কালিও এই মাৰ্ডাৰে হ'লহেঁতেন, যদি মা 7 মিনিটত গৈ নাপালেহেঁতেন এইৰো মাৰ্ডাৰ হ'লহেঁতেন। এতিয়া মাৰ্ডাৰ নোহোৱাৰ আগতে যেতিয়া পাইছে এইখিনি, তেতিয়াহ'লে এতিয়া আৰক্ষীয়ে এইখিনি পদক্ষেপ ল'ব লাগে। তেওঁলোকে চাই থাকিব নালাগে, এটা মুহূৰ্ত পলম কৰিব নালাগে, এতিয়া সোনকালে সোনকালে তেওঁলোকে যাব লাগে। তেওঁলোকে ৰখি থকাৰ কোনো প্ৰশ্নই নুঠে ইয়াত। ঘটনা সংক্ৰান্তত কি কয় পৰিয়ালবৰ্গই? তাই মোবাইলটো দিয়া নাই কাৰণে তাই ক'ব পৰা নাই, আৰু তাইক মোবাইলটো যেতিয়া দিছে তাই মানে তাইৰ লগত কি হৈ আছে সেইটো কথা কোৱা নাই। তাই কৈছে যে মোৰ পেটটো বিষাইছে, সেই পেটটো বিষাইছে বুলি কোৱাৰ কাৰণে বাইদেউক কল কৰিলোঁ, সেই ডাঙৰ বাইদেউক কল কৰিলোঁ। ডাঙৰ বাইদেউ পেট পেট বিষাইছে কাৰণে আমি মানে মৰাণৰ পৰা আহিছোঁ ডিব্ৰুগড়লৈ পেট বিষ বুলিয়ে ভাবি আহিছোঁ। কিন্তু তাৰপিছত ডাঙৰ বাইদেউ গৈ যেতিয়া আধা ৰাস্তাত লগ পালে, তেতিয়া পুতেকে মানে কল কৰিছে, পি জিৰ ল'ৰাটোৱে কল কৰিছে যে আপোনালোকৰ যি হৈ গ'ল হৈ গ'ল, ছোৱালীৰ মাজত আমি মীমাংসা কৰাই দিলোঁ। তেতিয়া আমি গম পাইছোঁ যে কি হ'ল। এই কিন্তু কৈছে যে ঠাই তুমি জলদি আহা, কিবা এটা হৈছে, এইটো একেবাৰে বন্ধ কৰি দিব লাগে আৰু। আজি ছোৱালীকেইজনী সেইটো পি জিৰ পৰা উলিয়াই দিব, আকৌ নেক্সট এটা পি জিলৈ যাব। আজি হয়তো কালি হয়তো তাই এতিয়াও গাটো গৰম, কিমান জ্বৰ, মাথা ফুলি গৈছে, আৰু বেলেগ এটা পি জিলৈ যাব। হয়তো এনেকুৱাজনী ৰাণী গগৈ তাত চাগে নাথাকিব পাৰে জীয়াই। আজি তাই ভাগ্যক্ৰমে থাকি গ'ল, জেঠাই 15 মিনিটত গৈ 7 মিনিটত গৈ পালেগৈ বুলি। আমি মৰাণৰ পৰা ডিব্ৰুগড় এঘণ্টাত আমি নাপালোহেঁতেন, মানে 15 মিনিটত হয়তো নামাজ নাথাকিলেহেঁতেন তাই। এই দেখিয়ে অৱস্থা গম পোৱা গৈছে ন,
আপোনাৰ মেডিকেল ৰিপৰ্টবিলাক আছেতো লগে লগে মেডিকেল নিছোঁ আৰু ডক্টৰটো চিটি স্কেন তেওঁলোকে কালি এফ আই আৰ এখন দিলোঁ ৰাতি এফ আই আৰ এখন দিলোঁ তাৰপিছত এফ আই আৰ দিয়াৰ পাছত এতিয়া তেওঁলোকে এতিয়ালৈকে একো ব্যৱস্থা লোৱা নাই দুজনী ছোৱালীয়ে ট্ৰচাৰ কৰিছে ছোৱালীজনী হৈ গ'ল অৰুণাচলৰ তো এতিয়া আমাৰ ডিব্ৰুগড় ছোৱালীয়ে যদি ডিব্ৰুগড় ছোৱালীক যদি বাহিৰৰ ছোৱালী আহি কিনে এনেকৈ কৰিবলগীয়া হয় তেতিয়াহ'লেতো সিহঁতি স্কুলো যাব নোৱাৰে কলেজো যাব নোৱাৰে ঘৰৰ ভিতৰতে সোমাই থকাটোৱে ভাল সেই আপোনাৰ কাৰ্বি আংলঙৰ মানে এই ছেকেণ্ড দৃশ্য আৰু এইটো তেনেকুৱাই হৈছে আৰু গতি এতিয়া আমি কি বিচাৰিছোঁ মানে ছোৱালীকেইজনীয়ে এই কি কাৰণে এনেকুৱা কৰিছিলে এইটো ক'ব লাগিব কিবা দুশ্মনীয়ে থাকিব পাৰে সিহঁতৰ ভিতৰৰ ভিতৰি যদি মাৰিয়ে পেলালেহেঁতেন তো আমাৰ ছোৱালীক মই কথা 7 মিনিটত মই 4-5 কিলোমিটাৰ মই স্কুটিত মই 7 কিলোমিটাৰ মানে কি 7 মিনিটত পাইছোঁহি আৰু তাকো মোক মালিকৰ পুতেকে কৈছে যে আপুনি আহিব নালাগে কেনেকৈ চলাইছিল অবৰ্ণনীয় অত্যাচাৰ এইগৰাকী ছাত্ৰীৰ ওপৰত ৱাৰ্ডেনে কি কৰিছিল আন আন ছাত্ৰীসকলে বাধা দিয়া নাছিল কিয় ৰেগিং কাৰ্যত পৰিয়ালৰ লোকক কিয় জনোৱা নাছিল হোষ্টেল কৰ্তৃপক্ষই এনে বহু প্ৰশ্নৰ এতিয়া অৱতাৰণা কৰিছে ইফালে বৰঠাকুৰ গাৰ্লছ হোষ্টেলত ৰেগিঙৰ খবৰ পাই বিভিন্ন ছাত্ৰ সংগঠন আৰু ছাত্ৰীগৰাকীৰ পৰিয়ালবৰ্গই এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে কি কয় শুনক হোষ্টেল কৰ্তৃপক্ষই ঘটনাটো তেনেকুৱা বিশেষ একো ডাঙৰ ঘটনা নহয় তেনেকে আৰু কি আছিলে সিহঁতে মানে জুনিয়ৰ আমাৰ ছিনিয়ৰখিনিয়ে জুনিয়ৰখিনিৰ লগত মানে চিনাকি হৈছিলে চিনাকি হওঁতে মানে আৰু আমাৰ জুনিয়ৰ 9 জনী আহিছিলে জুনিয়ৰ সিহঁতৰ লগত চিনাকি হওঁতেই আৰু সিহঁতক সুধি মানে সিহঁতে কোৱা মতে কৈছে যে আমি নাম সুধিছিলোঁ হেৰি সুধিছিলোঁ যেনেকৈ ইন্ট্ৰডাকশ্যন কৰিছিলোঁ আমি মানে নিজকে মানে আৰু জুনিয়ৰখিনি আৰু ছিনিয়ৰখিনি যদি মিলামিলি নহয় তেতিয়া সিহঁত থাকিব কেনেকৈ হোষ্টেলত হয় নহয় আপোনালোকে নিজে কওক আৰু সিহঁতে মানে জুনিয়ৰখিনি মানে চিনাকি হৈছিলে জাষ্ট আৰু কিবা সিহঁতে চিট লিখিছিলে বোলে আৰু জাষ্ট মানে যোনে যিটো পাৰে মানে সেইটো কৰিবলৈ কৈছিলে আৰু সিহঁতে মানে তেনেকুৱা টাইপত কৈছিলে আৰু কথা সিমানখিনিয়ে মানে আৰু তাৰপিছত জেঠী খুৱাইছে সেইটোতো মইতো স্পটত নাছিলোঁ তাৰপিছত মই আহি পাইছোঁ তাৰপিছত এনেকৈ মোক মায়ে ফোন কৰিলে তাৰপিছত মই আহি পালোঁ আহি পাই পেলাই মই সুধিলোঁ গোটেইখিনি ছোৱালীক সুধি পেলাই তেতিয়া সিহঁতে মোক কৈছে এনেকুৱা এনেকুৱা কথা বোলে তাই বোলে অকণমান স্পষ্টৰে মানে মানে আমি সোধোঁতে সিহঁতে তেনেকৈ কৈছে আমি নাম সুধিছিলোঁ হেৰি সুধিছিলোঁ সেই তেনেকৈ কৈছে আৰু বিশেষ তেনেকুৱা একো কোৱা নাই পেৰেণ্টছক কল কৰিছিলোঁ নাই মই তোমাৰ কৰিছিলোঁ আপোনাক মই কল কৰিছিলোঁ আহিব নালাগে বুলি মই কৈছিলোঁ যে মেটাৰটো ইমান ডাঙৰ মেটাৰ হোৱা নাই ইমান ডাঙৰ মেটাৰ হোৱা নাই মই কৈছিলোঁ আহিব দৰকাৰ নাই মই ফোন কৰিছিলোঁ তোমাৰ পৰা নাম্বাৰ লৈ পেলাই মই ফোন কৰিছিলোঁ হয়নে হস্পিটেল তোমাৰ আমি হস্পিটেল লৈ গ'লোহেঁতেন ন তোমাক আৰু ছোৱালী দুটা বাহিৰত আছে দুটালৈকে বাহিৰত আছে কোনো একো সুধা সোধপোছ নাই এখন হোষ্টেল চলোৱা হৈছে একো সোধপোছ নাই সোধপোছটো থাকিব লাগিছিল কাইলৈ আমি গোটেই ৰাস্তাত আমি ওলাই আহিছিলোঁ ৰাউণ্ড মাৰি আহিছিলোঁ তেতিয়া তাইক আমি দেখিছোঁ ঘৰ ৰাস্তাত কান্দি আছে মাক বাপেক সব ৰখি আছে মাক ৰখি আছিলে তেতিয়া তেওঁক লগ পোৱা হ'ল তাৰপিছত আমি সোধপোছ কৰা হ'ল তেওঁ যি ধৰণে কৈছে কি জেঠী খুৱাইছে তাৰপিছত ৰেগিং কৰিছে এনেধৰণৰ এণ্টি ৰেগিঙৰ কেছততো এইটোতে একশ্যন ল'ব পৰা যায় এইটোত একশ্যন ল'ব লাগে আৰু যদি কিবা এটা ইন কেছ ফিউচাৰত কিবা এটা হৈ যায় তেতিয়া কোনে একশ্যন ল'ব এইটোত কোনে চাব মানুহ আছে এই কি কয় মানুহ মৰি যায় যদি কেণ্ডেল লৈ ওলাব মানুহ এতিয়াতো মানুহ অহাও নাই আমাৰ কাৰণে এতিয়া এজনী ছোৱালী কিবা এটা হৈ যায় কোনে কি ৰিস্ক ল'ব আৰু ৰাতি লগ পাইছিলোঁ আমি লগ পাওঁতে আমি লগ পাই কিনে তেওঁক সোধা সোধপোছ কৰিলোঁ আৰু আমি তেওঁৰ মাকক যেতিয়া ফোন কৰিছোঁ তেওঁৰ মাকে যেতিয়া মই ক'লোঁ যে কথা পাতিলোঁ আপুনি এনেকৈ এনেকৈ একো নাই কৰা কিয় নাই কৰা সুধিছোঁ তেওঁ কৈছে কি কয় মইতো নাই মই বাহিৰত তেজপুৰত আছোঁ ঠিক আছে তেজপুৰত আছে আপুনি তেজপুৰতে বাৰু মোৰ একো সুধোঁ প্ৰতিবাদমুখৰ হৈ পৰা ছাত্ৰ সংগঠনসমূহে শীঘ্ৰে ঘটনাৰ উচিত তদন্তৰ লগতে ব্যক্তিগত হোষ্টেলসমূহক নাকি লগোৱাৰ বাবে প্ৰশাসনক দাবী উত্থাপন কৰিছে ৰেগিং বস্তুটো এতিয়া ইতিমধ্যে যি অসমত আমি ৰেগিংটো বন্ধ হৈ আছে আমি বহুত প্ৰত্যেক আমি আগৰ পৰাই আমি বস্তুটো ৰেগিং বন্ধ কৰি আছিলোঁ আৰু এতিয়া আমি হঠাৎ শুনি পালোঁ যে ৰেগিং আকৌ আৰম্ভ হৈ আছে কিন্তু আমি ইয়াত মালিক পক্ষক হওক বা দুয়োপক্ষ আমি ক'বলগীয়া নাই যে ৰেগিংটো বন্ধ কৰিছিল কিন্তু আজি ছোৱালীজনী আমি মুখৰ ভাষ্যটো শুনি পাইছোঁ যে তেখেতক মাৰপিট কৰিছে ৰেগিং কৰিছে আৰু তেখেতৰ কিবা জেঠী বস্তুবোৰ কিবা খুৱাইছে বুলি শুনিছোঁ কিবা সস্তা নিয়ে আনো আমি এতিয়া প্ৰথম আহিছোঁ আমি চাই আছোঁ এতিয়া কি হয় কিন্তু ৰেগিংটো অতি ইতিমধ্যে বন্ধ হ'ব লাগে পাছত আৰক্ষীৰ উপস্থিতিত পৰিস্থিতিৰ চাম কাটিলেও দোষীয়ে শাস্তি নাপালে আন্দোলনাত্মক কাৰ্যসূচী গ্ৰহণৰ হুংকাৰ প্ৰদান কৰিছে ছাত্ৰ সংগঠনসমূহে আজি একচুৱেলি আমি লাজ পাইছোঁ ডিব্ৰুগড়ত এনেকুৱা ঘটনা হোৱা নাছিলে
হয় আগতে এবাৰ হৈছিল আমি এতিয়া ধিকাৰ দিছিলোঁ যি কি নহওক দুইটা মাজত সমান মিলতে আহি গ'ল মানি ল'লোঁ কিন্তু আজি বৰ লাজ পাইছোঁ কাৰণ যেতিয়া ছোৱালীজনী মেডিকেল কৰিবলগীয়া হৈছে এটা পক্ষত যেতিয়া হোষ্টেলত যিটো গাৰ্ডেন থাকে ৱাৰ্ডেন থাকে অন্যান্য কাজ তাত কিছুমান ব্যক্তিক তেখেতলোকে হেৰি কৰি থয় দায়িত্বপূৰ্ণ দি থয় কিন্তু আজি তাত দায়িত্ব লোৱা দায়িত্ববোধ কোনোৱে নাই আৰু মালিকেও ক'ব নোৱাৰে মালিকে কৈছে মই যেতিয়া মোক মাতিলে মই গ'লোঁ তেখেতে যদি মালিকেও খবৰেই নাপায় মালিকে যদি থৈছে কিয় তেখেতলোকক যদি এইটো নহয় যে ছোৱালীজনী আজি যদি ডেড হৈ যোৱাচোন তাৰ ৰিস্ক নল'লেহেঁতেন মালিকে ক'ব নেকি মই ক'ব নোৱাৰোঁ মালিকে ক'ব নেকি মই এইটো মোৰ হোষ্টেলত কি হ'ল আৰু তেখেতে কৈছে মোৰ হোষ্টেলটো বদনাম হৈছে যদি তেখেতৰ হোষ্টেলটো বদনাম হৈছে তেখেতে বন্ধ কৰি দিয়ক যদি তেখেতে চলাব নোৱাৰে অসম জাতীয়তাবাদী যুৱ পৰিষদে কিন্তু এইটো ধিক্কাৰ দিছোঁ দ্বিতীয়বাৰ যদি এনেকুৱা কাৰ্য ডিব্ৰুগড়ত লিপ্ত হয় আমি কিন্তু কোনো পৰ্যায় মানি নলওঁ আৰু আমাৰ কোনো জনগণ আৰু যিমান ষ্টুডেণ্ট আছে আমি প্ৰত্যেকক সকীয়াই দিছোঁ ৰেগিংটো বন্ধ কৰক কোনো কলেজত আমি ৰেগিং কৰাটো বন্ধ কৰিছোঁ যদি ৰেগিঙত যদি কলেজত আমি কেনেকুৱা পাওঁ আমি প্ৰিন্সিপালক আমি দায়ী কৰিম প্ৰিন্সিপালক আমি একদম পূৰা উপদ্ৰৱ কৰিছোঁ আৰু এই অনাৰক আমি স্পষ্টভাৱে কৈছোঁ আপোনাৰ হোষ্টেলত কেতিয়াও ৰেগিং বন্ধ কৰক আৰু দ্বিতীয়বাৰ যদি আপোনাৰ হোষ্টেল চলাবলৈ আছে ভদ্ৰভাৱে হোষ্টেল চলাওক আৰু মালিকে সদায় আপোনাৰ তত্বাৱধানৰ ৱাৰ্ডেনক সদায় তাত থওক ল'ৰা ছোৱালীয়ে খাইছে নেখাইছে পিন্ধিছে নাই শুইছে নাই তেখেতক চোৱাটো কৰ্তব্য। ব্যুৰো ৰিপৰ্ট আৰ ভি টিভি।